যাক কোমল রোদানি দুঃসকুতে পরাসিতে কি তুমি যাক মিথা জোনাকি আউখিত ধরা খাবতি খেমে কাহিত তো বরখি জোয়াগি কপি উঠা আজি সন্ধিয়া নিবিড় আহি পোৱাৰ পিছত তাৰ সৈতে একেলগে জুনটোলৈ সেৱা কৰি তাৰ হাতেৰে কিবা এটা খাই ব্ৰতটো ভাঙি দিওঁ। সঁচাকৈ আপোনালোকৰ পৰিয়ালৰ এইবোৰ পৰম্পৰা আৰু আচাৰ নীতিয়ে মোক এজনী লক্ষ্মী দিলে। পৰীয়ে তোমাক চিনি নাপায় ৰ। তুমি ডুবাইলৈ যোৱাৰ দিনাখন ঠাইৰে এটা এক্সিডেণ্ট হৈছিল ৰণ। বৰ বেয়াকৈ তাই মূৰত আঘাত পাইছিল। সকলো স্মৃতি শক্তিয়ে হেৰুৱাই পেলাইছিল তাই। তেওঁ সুস্থ হবল হৈয়েই জীয়াই থাকিব। কেৱল তেওঁৰ বাবে এই পৃথিৱীখন এখন সম্পূৰ্ণ নতুন পৃথিৱী। গতিকে আপোনালোকৰ কৰণীয় বহুত আছে আৰু আপোনালোক বহুত বেছি সাৱধান হ'ব লাগিব। তাইৰ যে স্মৃতি হেৰুৱা কথাটো নাজানি মই যে তাইক বেয়া পাইছিলোঁ তাৰ বাবে মই তাইক চৰি ক'ব লাগিব মা। মই যাবই লাগিব মই মই পৰীক চৰি ক'ব লাগিব মই। তই ভুল নকৰিবি ৰণ। যি হ'ল হৈ গ'ল। নহয় মা নহয় মই যাব লাগিব মা মই যাব লাগিব তাইৰ ওচৰত। তই ভুল নকৰিবি ৰণ। নাই মা। অ মাজনী আহি পালোঁ দে। আধা ঘণ্টামান লাগিল। তুমি ৰেষ্ট লৈ লোৱা অলপ। হ'ব দে তই ভালকৈ থাকিবি খোৱা বোৱা ভালকৈ কৰিবি আৰু ফূৰ্তিত থাকিবি নিজৰ দেহাটোৰ যতন ল'বি। হ'ব মা মই ভালকৈ থাকিম তুমিও ভালকৈ থাকিবা আৰু দেউতাক চাবা আৰু দেউতাক ক'বা যাতে নিজৰ যত্ন লয় মই কৈছোঁ বুলি ক'বা। হ'ব দে ঠিক আছে দে এতিয়া থওঁ। ঠিক আছে মা। অ ৰণে যদি কেনেবাকৈ মাজনীক সিহঁতৰ পুৰণি সম্পৰ্কটোৰ কথা কৈ দিয়ে আগতে কেতিয়াবা কাৰোবাৰ কাৰণে এনেকৈ ব্ৰত ৰখা কথা মোৰ মনত নপৰে প্ৰীতি কিন্তু আজি কিবা মোৰ মনটো পবিত্ৰতাৰে ভৰি পৰিছে। অ বৌ তুমি যে দাদাৰ কাৰণে এনেকৈ ব্ৰত ৰখা দেখি মোৰ ইমান ভাল লাগিছে মায়ে যে আনন্দতে কান্দিয়ে দিলে জানানে। তোমাৰ দাদা এজন বহুত ভাল মানুহ প্ৰীতি এনেকুৱা এজন মানুহৰ জীৱনত ইমান ডাঙৰ এটা সমস্যা অহাটো মই সহ্য কৰিব নোৱাৰোঁ। কিজানি মোৰ প্ৰাৰ্থনাই কাম দিয়ে। আচ্ছা মই বাৰু আজি নিবিড়ৰ কাৰণে ব্ৰত ৰাখিছোঁ পিছে তুমি কাৰ কাৰণে ব্ৰত ৰাখিছা কোৱা। বৌ সি আহি গ'ল তোমাৰ ৰাজকুমাৰ জলি কৰা জলি কৰা আজি তাক ছাৰপ্ৰাইজ দিম। Thank you.
ভিতরলে আহারণ। মই কিবা ভুল সময়ত আহিলো নেকি প্রীতি? মই আহিব নালাগিছিল নেকি? নাই নাই, বহুতৰ পৰিয়ালৰ পৰম্পৰা মতে। মই জানো। জানা কেনেকৈ? জানো নাজানো কি কৈ আছা তুমি? এইবোৰ ৰণ, তুমি এইবোৰ কি কথা কৈ আছা? তুমি আজিকালি ইমান অন্যমনস্ক কিয় হৈ থাকা কোৱাচোন? সেইদিনাখনো মোক পৰি বুলি মাতিছা, আজিও জানো নেজানো এইবোৰ কি কথা কৈ আছা? আচলতে তোমাৰ হৈছে কি কোৱাচোন? নাই নাই, একো হোৱা নাই। তোমাৰ বৌয়ে চাগে আন কাৰোবাক এক্সপেক্ট কৰি আছে নহয়নে? মই ভুলতে আহি গ'লো ন? নহয় অ, নিয়মমতে বৌয়ে দাদাক সেৱা কৰি ব্ৰত ভাঙিব লাগিছিল। দাদা এতিয়া আহি পাবহিয়ে চাগে। আচ্ছা কোৱাচোন, ঈশ্বৰে কি ক'লে? এতিয়া আৰু মোৰ একো এক্সপেক্টেশ্যন নাই নিবিৰ। কিছুমান কথা মই মোৰ মা দেউতাৰ লগতো শ্বেয়াৰ কৰিব নোৱাৰোঁ। এয়াই মই মোৰ ভাগ্য বুলি ধৰি লৈছোঁ। তুমি অলপ মোক সময় দিব নোৱাৰানে পৰি? তোমাক মই আগতেই কৈছোঁ চোন মোৰ মানসিক অৱস্থাৰ কথা। জীৱনে মোক এনেকুৱা এখন খেল খেলোৱালে নিবিৰ যিখন খেলৰ নিপুণ খেলুৱৈ হোৱাটোতো দূৰৰে কথা। মই সাধাৰণ নিয়মখিনিও নাজানো। দিশহাৰা খেলুৱৈৰ দৰে মানুহ বলটোৰ পিছে পিছে দৌৰিছোঁ। মোৰ পিনে কোনে খেলিছে, মই কাৰ বিৰুদ্ধে খেলিছোঁ একো নাজানো। গ'ল পোষ্ট দেখিছোঁ কিন্তু গ'ল দিব নোৱাৰোঁ। জানোচা নিজেই হাৰি যাওঁ। বৰি, কথাবোৰ তেনেকুৱা নহয়, ইমান জটিলকৈ নল'বা প্লিজ। মই তোমাক হাত জোৰ কৰিছোঁ, এবাৰ ঈশ্বৰৰ হাতৰ পৰা সকলোখিনি নিজৰ কৰি ল'ম, তাৰপিছত দেখিবা আমি এখন নতুন পৃথিৱী গঢ়িব পাৰিম। নহয় নিবি, মই আৰু একো সপোন নেদেখোঁ। মোৰ অতীত কেনেকুৱা আছিল মই নাজানো, ভৱিষ্যত কেনেকুৱা তাকো নাজানো। গতিকে বৰ্তমানটোক লৈ আশা প্ৰত্যাশা কৰি কি লাভ? কথাবোৰ তেনেকুৱা নহয় পৰি। তোমাৰ যাতে কোনো ধৰণৰ মানসিক অশান্তি নহয় তাৰ কাৰণে মই সদায় সাৱধান আৰু সচেতন হৈ থাকোঁ। কেৱল মানসিক কথাবোৰকে তুমি মন দিলা নিবি। মাজনীক যদি সি সঁচাকৈ ভাল পাইছিল তেতিয়াহ'লে সি তেনেকুৱা কাম একো নকৰে, আৰু ইয়াৰ পাছতো যদি সি তেনেকুৱা কাম কৰে তাৰ ব্যৱস্থা কি ল'ব লাগে মই সেয়া ভালকৈ জানো। কি ব্যৱস্থাৰ কথা কৈছে আপুনি? মই ডুবাইলৈ যোৱাৰ দিনা এটা এক্সিডেণ্টত তাইৰ টোটেলি মেমৰি লষ্ট হৈ থাকিলে মা। কি? যি সময়ত মই মনে বিচৰা মানুহজনৰ লগত এটা নতুন জীৱন আৰম্ভ কৰিব লৈছিলোঁ সেই সময়ত তুমি জানো মোৰ ওচৰত থিয় দিছিলা? হ'ল বুলি মই ৰণৰ হাতে ভৰিয়ে ধৰিব নোৱাৰো বিভা, সহজভাৱে যিমান পাৰোঁ মই তাক বুজাই আহিছো। মই যিমান দূৰ জানো ৰণ বহুত ভাল ল'ৰা, আমাৰ মাজনী সি বহুত ভাল পাইছিল। তুমি ৰণৰ মৰমৰ কথা এতিয়াও পাহৰিব পৰা নাই? কিছুমান মৰম কিছুমান হৃদয় আজীৱন পাহৰিব নোৱাৰে। এফালৰ পৰা চাবলৈ গ'লে আমাৰ পৰি লাকি ৰণে যে তাইক প্ৰাণ ভৰি ভাল পাইছিল সেই কথাটোৱে তাইক আৰু কেতিয়াও আমনি নকৰে। বিভা, কিন্তু ৰণৰ মনটোৱে বা কি কৈ আছে? কথাটো সি বা কেনেকৈ সহ্য কৰিছে? ৰণৰ প্ৰতি ইমান তোমাৰ দৰদ কিয় বিভা? মই তাক ভালকৈ বুজাই থৈ আহিছোঁ, মাজনীয়ে মগজুত কষ্ট পোৱা যাতে সি একো কামেই নকৰে। মাজনীক যদি সি সঁচাকৈ ভাল পাইছিল তেতিয়াহ'লে সি তেনেকুৱা কাম একো নকৰে, আৰু ইয়াৰ পাছতো যদি সি তেনেকুৱা কাম কৰে তাৰ ব্যৱস্থা কি ল'ব লাগে মই সেয়া ভালকৈ জানো। কি ব্যৱস্থাৰ কথা কৈছে আপুনি? আপোনাক যিদিনা প্ৰথম ৰণী লগ পাবলৈ আহিছিল আপুনি সেইদিনা অনুমান কৰিব পৰা নাছিল সি কিমান স্বাভিমানী? আৰু এতিয়া আপুনি কৈছে আপোনাৰ ভয়ত সি থমকি ৰ'ব,
আপুনি ভুল কৰিছে। মোৰ ভুল হৈছে? মোৰ একো ভুল হোৱা নাই ৰণ, মই একো ভুল কথা কোৱা নাছিলো। কৈছিল মা, বৰিয়ে জানি বুজি মোক এৰি যোৱা নাই, পৰিস্থিতিয়ে তাক বাধ্য কৰোৱাইছে। আজি তাইৰ মগজুত মোৰ একো স্মৃতিয়ে নাই মা। কি? মই তাইৰ বাবে এজন অচিনাকি মানুহ। কি কৈছ তই? মই ডুবাইলৈ যোৱাৰ দিনা এটা এক্সিডেণ্টত তাইৰ টোটেলি মেমৰি লছ হৈ থাকিলে মা। কি? মই তাইক মিছাতে ভুল বুজি আছিলো, মই ভুল বুজি আছিলো মা। কি কৈছ তই? এইটো কেনেকৈ সম্ভৱ? মা, এয়া সম্ভৱ সম্ভৱ হৈছে মা। মই এতিয়া কি কৰোঁ মা? বুকুখন বৰ বিষাইছে অ মা। তই অকণমান ধৈৰ্য ধৰ বাবা, তই নিজকে সলনি কৰিব লাগিব। তাৰ বাহিৰে তোৰ কোনো উপায় নাই। তাই এতিয়া তই চিনি নোপোৱা বেলেগ এখন ঘৰৰ বোৱাৰী। তাইৰ কথা তই ভবাটোও পাপ। পাপ পুণ্যৰ বিচাৰ কেনেকৈ কৰোঁ মা? মই একো পাপ নকৰাকৈ দেখোন মই ইমান যন্ত্ৰণা ভুগি আছো। ইয়াৰ পাছত আৰু কোনো ধৰণৰ কৈফিয়তি লাভ নাই ৰাজশ্ৰী। মোৰ সৰলতা, মই অজানিতে কৰা সৰু ভুল এটা, মোৰ উদাসীনতাৰ তই যি প্ৰতিদান দিলি, তাৰ পাছত আৰু তোৰ লগত কোনো ধৰণৰ মানসিক সম্পৰ্ক আমি ৰাখিব নোৱাৰিম। মই মোৰ প্ৰাপ্যৰ কাৰণে সংগ্ৰাম কৰাটো জানো ভুল বাইদেউ, তুমিয়েই কোৱাচোন। সংগ্ৰাম আৰু ষড়যন্ত্ৰৰ মাজৰ পাৰ্থক্যখিনি তই হয়তো নাজান। তই যি কৰিলি, যি কৰি আছ, সেয়া সংগ্ৰাম নহয় ৰাজশ্ৰী। মোৰ দৃষ্টিত সেয়াই সংগ্ৰাম বাইদেউ, নহ'লে জানো মই মনে বিচৰা বস্তুবোৰ আজি পালোহেঁতেন। এতিয়ানো তই কি পালি মনে বিচৰা বস্তু? পালি জানো চক্ৰৱৰ্তী ইণ্ডাষ্ট্ৰিজৰ 50% শ্বেয়াৰ? হা, সপোন তই ঠিকেই দেখিলি, কিন্তু সেয়া তোৰ দিবা স্বপ্ন হৈ থাকিল। এতিয়া বুজিলি তোৰ ভুল ক'ত? যি সময়ত মই মনে বিচৰা মানুহজনৰ লগত এটা নতুন জীৱন আৰম্ভ কৰিব লৈছিলোঁ, সেই সময়ত তুমি জানো মোৰ ওচৰত থিয় দিছিলা। আৰু সেইকাৰণেই তই এইবোৰ কাম কৰিলি? এতিয়া আৰু মই তোক এইখন ঘৰত থাকিবলৈ ক'ব নোৱাৰিম ৰাজশ্ৰী। মই জীৱনত ৰণৰ বাহিৰে কোনো পুৰুষকে ভালকৈ লগেই পোৱা নাই। সৰুতে দেউতাক লগ পোৱা অলপ অলপ মনত আছে, তাৰপিছত দেখোন মই দাদাৰ লগতে সময়বোৰ কটালোঁ, আৰু সেইকাৰণে মই সকলো মানুহকে দাদাৰ দৰে ভাল বুলি ভাবোঁ। কিন্তু এতিয়া মই ভালকৈ গম পাইছোঁ যে সকলো মানুহ একেই নহয়। আপুনি চিন্তা নকৰিব, তাই যিদৰে আগতে আমাৰ কাৰণে কাগজৰ ইফাল সিফাল কৰিছিল, এইবাৰো এইখন কাগজ তাইয়ে আমাৰ হাতত আনি তুলি দিব। ছাৰ, মাৰাত্মক কথা দেখোন, ইমানৰ পিছতো আপুনি একো কৰা নাই, কিবা এটা কৰক ছাৰ, নহ'লে আমাৰ হাতৰ পৰা চব যাব। সহজ হৈ নাথাকি হিতাহিত জ্ঞান হেৰুৱালে ক্ষতি আমাৰেই হ'ব, আৰু সেইকাৰণে মই সহজ হৈ থাকিবলৈ চেষ্টা কৰিছোঁ, আৰু মই জানো ক্ষতি মোৰ নহয়। ছাৰ মোক কওক, মই সকলো ঠিক কৰি দিম। ইমান দিনে আপোনাৰ লগত কাম কৰি সিমানখিনিতো মোৰ দক্ষতা হৈ গৈছে। আপোনাৰ দক্ষতা নাই বুলি মই কোৱা নাই, কিন্তু খেলখন ময়ে আৰম্ভ কৰিছিলোঁ যেতিয়া, কোন খেলুৱৈ কিমান দুৰ্বল, কোন খেলুৱৈ কিমান সবল সেইটো ময়ে বুজি পাওঁ, আপুনি অনুমান কৰিব নোৱাৰিব। ৰাজশ্ৰীয়ে যদি আকৌ পৰিয়ালৰ মুহত আহি আমাৰ লগত বিশ্বাসঘাতকতা কৰে,
এতিয়া আৰু তাই সেইটো পৰিয়ালৰ পৰা আগৰ দৰে মৰম সাদৰ নাপায়। সেইকাৰণে তাই আমাৰ লগত থাকিবলৈ বাধ্য। আপুনি চিন্তা নকৰিব, তাই যিদৰে আগতে আমাৰ কাৰণে কাগজৰ ইফাল সিফাল কৰিছিল, এইবাৰো এইখন কাগজ তাইয়ে আমাৰ হাতত আনি তুলি দিব। তাৰ আগতে যদি নিবিচাৰে কিবা একশ্যন লয় তেতিয়া কি হ'ব? কিন্তু ৰণে নিজে একো নোকোৱালৈ তুমি আশা পালি থকাটো জানো উচিত প্ৰীতি। তুমি মোক ভুল নুবুজিবা, কিন্তু মই নিবিচাৰো যে তুমি পায়ো হেৰুৱাৰ যন্ত্ৰণা পোৱা, কাৰণ সপোন ভংগ হোৱাৰ বেদনা বহুত কষ্টকৰ প্ৰীতি। আচলতে বৌ, মই জীৱনত ৰণৰ বাহিৰে কোনো পুৰুষকে ভালকৈ লগেই পোৱা নাই। সৰুতে দেউতাক লগ পোৱা অলপ অলপ মনত আছে, তাৰপিছত দেখোন মই দাদাৰ লগতে সময়বোৰ কটালোঁ, আৰু সেইকাৰণে মই সকলো মানুহকে দাদাৰ দৰে ভাল বুলি ভাবোঁ। কিন্তু এতিয়া মই ভালকৈ গম পাইছোঁ যে সকলো মানুহ একেই নহয়। একে নহয় প্ৰীতি, মই তোমাক কথা এটা কওঁ শুনা। তুমি ৰণক সুধিবা যে তেওঁ তোমাক লৈ আচলতে কি ভাবে। তেওঁ যদি তোমাক সঁচাকৈ ভাল পায় তেনেহ'লে আমি মাৰ লগত কথা পাতিম। তুমি এজাক কোমল ৰদালী, দুচকুতে পৰাচিতি কি। তুমি এজাক মিঠা জোনাকী, আওখিত ধৰা খাবতী। সেমেকা হিতা